আজি আমি যাবলৈ ওলাইছোঁ এখন সুন্দৰ পাৰ্কলৈ। বলক আজি আমি যাত্ৰা আৰম্ভ কৰোঁ। বলক গাইজ, বলক বলক। ইয়াত বিভিন্ন ধৰণৰ শাক পাচলি খেতি কৰা হয়, লগতে ইয়াত বিভিন্ন ধৰণৰ ফুলো দেখিবলৈ পোৱা যায়। আপোনালোকে দেখিছে মই সুন্দৰকেইটা অলপ জিৰণি লৈছোঁ, গতিকে আপোনালোকে সময় উলিয়াই শিৰিষ অৰ্গেনিক ফাৰ্মিঙলৈ এবাৰ আহক, যিখন তিতাবৰ মহকুমাৰ বাগদিয়া গাঁৱত অৱস্থিত। ৰং আনিবি ৰং সানিবি বাৰিষা খৰালি, কোন বাটেৰে উৰি যাওঁ তই মনৰে টিপচি। ৰং আনিবি ৰং সানিবি বাৰিষা খৰালি, বেলিতি ওলাব বেলিতি পৰিব হবনো গধূলি, পুৱাতি আহিব তেহে লাগিব মজাতি মজাতি ল'ৰালি ধেমালি।